মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু বন্ধু বান্ধৱীসকল পোন প্ৰথমতে মই মোৰ ৰয়িং ইংলিছ লাৰ্ণিং একাডেমী চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আজি মই ষষ্ঠ শ্ৰেণীৰ পৰা দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ উপযোগী হোৱাকৈ গ্ৰামাৰৰ এটা পাহাৰ শিকোৱাৰ বাবে প্ৰয়াস কৰিম তো বলা আমি পলম নকৰি আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো আজি মই শিকাবলৈ লৈছোঁ ডিটাৰ্মিনাৰ্টছ ডিটামিনার্স তো পণ প্রথমতে আমি পণ প্রথমতে আমি জানি লো ডিটামিনার্স কোন ডিটামিনার্সর ভিতর পড়ে এ এন ডি ফিউ এফিউ দি লিটিল এ লিটিল দি লিটিল এনি মেনি ইজ এভৰি ভেৰী লেছ ফিউৰ এক্সেট্ৰা মানে ইত্যাদি আৰু আছে ত' ডিটাৰ্মিনেটছ আচলতে আৰু বহুত আছে কিন্তু আমি কেৱল আলোচনা কৰিম যে যিবিলাক মানে পৰীক্ষাৰ বাবে খুবেই ইম্পৰ্টেণ্ট মানে পৰীক্ষাত আহে সেইবোৰ আমি আলোচনা কৰিম তাৰ আগতে আমি প্ৰথমতে লোৱাৰ ক্লাছত পাইছিলোঁ আৰ্টিকেল বৰ্তমান কিন্তু আৰ্টিকেল নাই আপার ক্লাসত কিন্তু আর্টিক্যাল পা যায় আপার ক্লাসত ডিটার্মিনার্স বুলি কোয়া হয় কিন্তু ডিটার্মিনার্সর ভিতৰতে আর্টিক্য অন্তর্ভুক্ত হয়ে থাকে তো পনপ্রথমতে আমি জানি লও আর্টিকেলৰ বিষয়ে অলপ আর্টিকেল সাধাৰণতে দুটা ভাগত ভাগ করা এটা হল ইনডেফিনেট আর্টিকেল আর আনটো হল ডেফিনেট আর্টিকেল ইনডেফিনেট আর্টিকেল হল এ আর এন ডেফিনেট আর্টিকেল হল ডি আচলতে এ আৰু এন এই দুটাৰ মানে একেই যিটোৰ মানে হ'ল ওৱান ওৱান মানে এক বুজাব পাৰে এখন বুজাব পাৰে এজন বুজাব পাৰে এৰো মানে যি এখন এজন এজনী এনৰো মানুহ এক এনৰো মানেই একে এজন এজনী এডাল এনেকুৱা দি সাধাৰণতে কোনো মিনিং নাই তো ব'লা আমি শিকিবলৈ আৰম্ভ কৰোঁ ইনডেফিনিট আৰ্টিকেলৰ ব্যৱহাৰ আজি মই সাধাৰণতে ইনডেফিনেট আৰ্টিকেল এ আৰু এন এই দুটাৰ বিষয়ে শিকাম তাৰ পিছৰ ভিডিঅ'বোৰত মানে মই বাকীবোৰ শিকাৰ বাবে যত্ন কৰিম তো প্ৰথমতে এক নম্বৰ চাওঁ এক নম্বৰ দিয়া আছে নাউন এক নম্বৰ দিয়া আছে যে নাউনৰ প্ৰথম আঁকৰিটো ভাৱ হ'লে সাধাৰণতে তাৰ আগত এন আৰু কনচেনেণ্ট হ'লে তাৰ আগত এ বহে কিন্তু নিয়মটো সকলো ক্ষেত্ৰতে প্ৰযোজ্য নহয় প্ৰথম নিয়মটো কি দিয়া আছে যে নাউনৰ প্ৰথম আখৰটো যদি কি হয় ভায়েল হয় তেন্তে তাৰ আগত কি ব্যৱহাৰ কৰিব লাগিব সেই এন ব্যৱহাৰ কৰিব লাগিব আৰু যদি কি হয় কনচেনেট হয় নাউনৰ প্ৰথম আখৰটো তেন্তে তাৰ আগত কি ব্যৱহাৰ কৰিব লাগিব এই ব্যৱহাৰ কৰিব লাগিব কিন্তু এই নিয়মটো সকলো ক্ষেত্ৰতে প্ৰযোজ্য নহয় তাৰমানে এই নিয়মটো সব ক্ষেত্ৰতে সকলো ক্ষেত্ৰতে নাখাতিব পাৰে যাৰ বাবে আমি কেইটামান একজাম্পল লওঁ এতিয়া কথা হ'ল পৰীক্ষাত আমাৰ এনেদৰে আহিব তো ফাৰ্ষ্ট এক্সাম্পল দিয়া আছে যে দেয়াৰ ইজ দে ইংপ অন দ্য টেভ ত' আমাৰ নিয়মটো কি আছিল নাউনৰ প্ৰথম আখৰটো নাউন মানে কোনটো আমাৰ সকলোৱে জানে নাউন মানে কি নাম মাত্ৰই নাউন নাউন সম্বন্ধে অলপ জনাতো উচিত নাম মাত্ৰই কি বুলি কোৱা হয় নাউন বুলি কোৱা হয় নাইবা আমাৰ চাৰিওপিনে যিবিলাক বস্তু আছে সেইবিলাকৰ প্ৰতি প্ৰত্যেকটৰে এটাকৈ নাম আছে হা আৰু সেইবোৰে নাওন তো আমি কি চাম ডিটাৰ্মিনেটছে যেতিয়া কৰিম বা এ এন ডি ৰ ব্যৱহাৰ যেতিয়া আমি কৰিম সাধাৰণতে এ আৰু এন বা ডিৰ ব্যৱহাৰ যেতিয়া আমি কৰিম তেতিয়া আমাৰ প্ৰথমতে কি চাব লাগিব নাউনটো চাব লাগিব নাউন কোনটো ডেৰছৰ পিছত যিটো ৱাৰ্ড থাকে সেইটো হ'ল নাউন ত' নিয়মটো কি আছিল নাউনৰ প্ৰথম আখৰটো যদি ভাৱেল এতিয়া কথা হ'ল ভাৱেল আৰু কনচেনেণ্টৰ কথা আহিল তো আমাৰ ভাৱেল আৰু কনচেনেণ্টৰ জ্ঞানো থাকিব লাগিব ডিটাৰ্মিনেটছ কৰিবলৈ হ'লে তো ইয়াত আমি ইয়াত মই ভালদৰে লিখি লৈছোঁ যে ইংৰাজী আখৰ যে এৰ পৰা জেটলৈকে ছাব্বিছটা আছে সেই ছাব্বিছটা আখৰক আখৰক সাধাৰণতে কি বুলি কোৱা হয় এলফাবেট বুলি কোৱা হয় এই ছাব্বিছটা আখৰক আখৰক বা বৰ্ণকত দুটা ভাগত বাস কৰাই আহিছে এটা হ'ল ভাৱেল আৰু আনটো হ'ল কনচেনেণ্ট ভাৱেল হ'ল সাধাৰণতে পাঁচটা সবেই জানে হয়তো কাৰোবাৰ কাৰোবাৰ কোনোবাই সিহঁতক পাহৰি গৈছে ভাবেল পাঁচটা কি কি এ ই আই ও ইউ এই পাঁচটা ভাবেল আর এই ছাব্বিশটা এরপর জেড লো ছশটা যে আখর আছে এই ছাব্বিশটা পৰা এই পাঁচটা বাদ দি বাকি যিকটা থাকব সেই আটাইকটাই কি হব কনসেনেন্ট তো কনসেডেনেটর ভিতর কি পড়ে বি পড়ে সি পড়ে ডি পড়ে এ পড়ে এনেকা আৰু আছে জি এইচ আই তো ভাভেল হয়ে গল তো আমার মেইন কথা জানা উচিত বা জানি থলে হল যে ইংরেজি বর্ণমালার যে ছাব্বিশটা আখর আছে তার ভিতর এ ই আই আর ইউ এই পাঁচটা বাদ দি বাকি যে কেটে আছে এই আটাইকিটা কি এই আটাইকটার কনসেনেট তো বলা আমি প্ৰথম প্রথম নিয়মটা যাওঁ তো প্রথম কি আছে যে দেয়ার ইজ এ ড্যাশ ইম্পর্ট দ্য টেবল তো আমাৰ কি চাব লাগিব যে ডেছৰ পিছত যিটো ৱাৰ্ড আছে সেই ৱাৰ্ডৰ প্ৰথম আখৰটো চাব লাগিব আখৰটো প্ৰথম আখৰটো যদি কি হয় সাধাৰণতে প্ৰথম আখৰটো যদি কি হয় ভাৱেল হয় তেন্তে তাৰ আগত কি ব্যৱহাৰ কৰিব লাগিব এন ব্যৱহাৰ কৰিব লাগিব ত' কি দেৰ ইজ কি হ'ল দেৰ ইজ এন ইংপ অন দ্য টেবল তাৰ পিছৰ এক্সাম্পলটো কি আছে চি গেপ মি ডেছ এপেল ইয়াৰো প্ৰথম আখৰটো চাব লাগিব প্ৰথম আখৰটো কি আছে এ আছে এইটো কি ভাৱেল তেন্তে তাৰ আগত কি বহিব এন বহিব তাৰপিছত তিনি নম্বৰ নিয়মটো কি আছে হি হেজ লজ দ্য ডেছ এপেন ইয়াৰ প্ৰথম আখৰটো চাব লাগিব প্ৰথম আখৰটো কি এইটো কি আছে কনচেনেট আছে তেন্তে তাৰ আগত কি বহিব এই বহিব তাৰপিছত চাৰি নম্বৰ নিয়মটো কি আছে ডেৰ ইজ ডেছ ইউনিভাৰ্চিটি ইন গুৱাহাটী ডেৰ ইজ ডেছ ইউনিভাৰ্চিটি ইন গুৱাহাটী এই নিয়মটো কিন্তু ইয়াত কি নহ'ব প্ৰযোজ্য নহ'ব ইয়াৰ প্ৰথম আঁকুৰটো ইউনিভাৰ্চিটিৰ প্ৰথম আঁকুৰটো যদিও কি ভাৱ ইউনিভাৰ্চিটিৰ প্ৰথম আঁখুৰটো যদিও কি ভাৱেল কিন্তু ইয়াৰ আগতে কি নবহিব ইয়াৰ আগত এন নহ'বহিব ইয়াৰ আগত কি বহিব এই বহিব আগতে কোৱা হৈছে এই নিয়মটো সকলো ক্ষেত্ৰতে প্ৰযোজ্য নহয় ত' কোন ক্ষেত্ৰত প্ৰযোজ্য নহয় আমি পিছত আলোচনা কৰিম দুই নম্বৰ দুই নম্বৰ নিয়মটোত আমি আলোচনা কৰিম যে কোনবোৰ ক্ষেত্ৰত মানে প্রযোজ্য হয় এই আলোচনা করি সাধারণত নাও প্ৰথম আখর যদি কি থাকে ভাবেল এ আর আই থাকে তেনতে তার কি বহে এন বহে কিন্তু যদি এই তিনটা ই ই ইউ আৰু অ' এই তিনিটা ভাৱে যদি থাকে তেন্তে তাৰ আগত কি বহি কি বহিব পাৰে এও বহিব পাৰে এনো বহিব পাৰে সেইটো কাৰো ওপৰত নিৰ্ভৰ কৰিব তাৰ উচ্চাৰণৰ ওপৰত নিৰ্ভৰ কৰিব তো চাওঁ আমি দ্বিতীয় নিয়মটো দ্বিতীয় নিয়মটো কি আছে নানুহৰ প্ৰথম আখৰটো আখৰটো ইৰ উচ্চাৰণ ইউঅৰ দৰে হ'লে তাৰ আগত এ বহে আকৌ ইৰ উচ্চাৰণ ইউঅৰ দৰে নহ'লে তাৰ আগত এন বহে ইয়াত কি যে নাউনৰ প্ৰথম আখ যদি কি থাকে ই থাকে তাৰ উচ্চাৰণ যদি কার দৰে হয় ইউৰ দৰে হয় তেতিয়া তাৰ কি বহিব এ বহিব আৰু ইৰ উচ্চাৰণ যদি ইউর দৰে নহয় তেতিয়া তাৰ কি বহিব এন বহিব এতিয়া এক্সাম্পল লৈ শি হ্যাজ এ কাম ফ্রম ইউৰোপিয়ান ইউনিভার্সিটি চি হাছ এ কাম ফ্ৰম ডেছ ইউৰোপীয়ান ইউনিভাৰ্চিটি আমাৰ কি ইউৱাৰ্ডটো চাব লাগিব ইয়াৰ প্ৰথম আঁকৰটো কি আছে ই আছে ইৰ উচ্চাৰণ কাৰ দৰে হৈছে ইউৰোপীয়ান শব্দটো উচ্চাৰণ কৰিলে ইৰ উচ্চাৰণ কাৰ দৰে হয় ইঅৰ দৰে হয় যিহেতু ইৰ উচ্চাৰণ ইউঅৰ দৰে হৈছে তেন্তে তাৰ আগত কি বহিব এই বহিব তাৰপিছত দুই নম্বৰ নিয়মটো কি আছে হি ইজ এ ডেছ ইঞ্জিনিয়াৰ ইয়াৰো প্ৰথম আখৰটো কি আছে ই আছে কিন্তু ইৰ উচ্চাৰণ কি এই ইৰ উচ্চাৰণ ইঞ্জিনিয়াৰৰ ইৰ উচ্চাৰণ কিন্তু কাৰ দৰে হোৱা নাই ইউৰ দৰে হোৱা নাই ইঞ্জিনিয়াৰ ইয়াত ইউ উচ্চাৰণ হোৱা নাই তেন্তে তাৰ আগত কি বহিব এন বহিব তাৰপিছত পিছত এক্সাম্পলটো কি আছে আই হাভ এ চিন ডাচ ইউ অন দ্য ৰোড ইয়াৰ উচ্চাৰণ কিন্তু ইউ তো এই ৱাৰ্ডটো উচ্চাৰণ কৰোঁতে আমাৰ কি ইউঅৰ উচ্চাৰণ হৈছে ই ৰ উচ্চাৰণ কি হৈছে ইউ হৈছে তেন্তে তাৰ আগত কি বহিব এ তাৰপিছত চাৰি নম্বৰ এক্সাম্পলটো কি আছে হি চে ইজ ইগল ফ্লাইং ইন দ্য স্কাই তো আমাৰ কি চাব লাগিব ই গল চাব লাগিব সেই ৱাৰ্ডটো চাব লাগিব ইয়াৰ প্ৰথম আগতো কি আছে ই ই আছে ইৰ উচ্চাৰণ কিন্তু এইবাৰ কি হোৱা নাই ইৱৰ দৰে হোৱা নাই ই গল হৈছে ই হৈছে তেন্তে তাৰ আগত কি বহিব এতিয়া আমি যাম তিনি নম্বৰ নিয়মটো লৈ তিনি নম্বৰ নিয়মটো আছে যে নাউনৰ প্ৰথম আখৰটো নাওনৰ প্ৰথম আখৰ অ'ৰ উচ্চাৰণ ডব্লিউ বা ৱা হ'লে তাৰ আগত এ বহে কিন্তু অ'ৰ উচ্চাৰণ ডব্লিউ বা ৱা নহ'লে তাৰ আগত এন বহে এইবাৰ যদি কি নাউনৰ প্ৰথম আখৰটো কি থাকে অ' থাকে তাৰ উচ্চাৰণ যদি কি হয় ডব্লিউ বা ৱাৰ নিচিনা হয় তেন্তে তাৰ আগত কি ব্যৱহাৰ কৰিব লাগিব হা এই ব্যৱহাৰ কৰিব লাগিব আৰু যদি অ'ৰ উচ্চাৰণ ডব্লিউ বা ৱাৰ দৰে নহয় তেন্তে তাৰ আগত কি ব্যৱহাৰ কৰিব লাগিব এন ব্যৱহাৰ কৰিব লাগিব এতিয়া এক্সাম্পল চাওক প্ৰথম এক্সাম্পলটো কি দিয়া আছে প্ৰথম এক্সাম্পলটো দি আছে যে আই গেভ এ ভিগাৰ ডেছ ওৱান টু পি নট এই শব্দটো প্ৰথম শব্দটো চাব লাগিব ডেছৰ পিছত যিটো শব্দ আছে সেইটো শব্দটো চাব লাগিব ইয়াৰ প্ৰথম আগৰটো কি আছে অ' আছে কিন্তু তাৰ উচ্চাৰণ কি আছে এই শব্দটো উচ্চাৰণ কৰিলে ওৱান হা অৰু উচ্চাৰণ কাৰ্ডৰে হৈছে ৱাৰ দৰে হৈছে যদি অৰু উচ্চাৰণ ৱাৰ দৰে হয় তেন্তে তাৰ আগত কি ব্যৱহাৰ কৰিব লাগিব এই ব্যৱহাৰ কৰিব লাগিব তাৰপিছত হিচ ডেচ আউল লাছ নাইট হি চ ডেছ আউল লাছ নাইট তো প্ৰথম আগতো কি আছে অ' আছে অৰু উচ্চাৰণ কাৰ্ড হৈছে হা ইয়াত কিন্তু ৱাৰ দৰে হোৱা নাই তেন্তে আ হৈছে তেন্তে তাৰ আগত কি বহিব আন বহিব তারপর কি আছে তারপর দি আছে উই এঞ্জয়ড ড্যাশ ওয়ান অ্যাক্ট প্লে এ তো ফার্স্ট ফার্স্ট ওয়া টু কি আছে ওয়ান তার প্রথম আখটু কি আছে ও ইয়ার উচ্চারণ কার দরে ওয়ান ওয়া হয়েছে তার আগত কি বহিব এ বহিব তারপিছ একটু কি আছে দেয়ার ইজ ড্যাশ হ্যা অরেঞ্জ দেয়ার ইয়ার প্রথম আখটা কি আছে এই অরেঞ্জর প্রথম আখটা কি আছে ও আছে কিন্তু তার উচ্চারণ কার দরে হওয়া নাই ওয়ার দরে হওয়া নাই তার আগত কি বহিব এন বহিব তাৰপিছত এতিয়া আমি যাওঁ চাৰি নম্বৰ নিয়ম লৈ নাউনৰ প্ৰথম আখৰ হয় ইউৰ উচ্চাৰণ ইউ হ'লে তেন্তে তাৰ আগত কি বহে এ বহে কিন্তু ইউৰ উচ্চাৰণ ইউ নহয় ব্লেগ হ'লে তেন্তে তাৰ আগত কি বহে এন বহে এতিয়া ইউৰ উচ্চাৰণ যদি ইউ নাউনৰ প্ৰথম আখৰটো যদি ইউ থাকে ইউৰ উচ্চাৰণ যদি ইউ হয় তেন্তে তাৰ আগত কি বহিব এ বহিব আৰু ইউৰ উচ্চাৰণ ইউ নহয় যদি ব্লেগ হৈ যায় তেন্তে তাৰ আগত কি বহিব এন বহিব একজাম্পল চাওক এক্সাম্পল দিয়া আছে যে ডাকাউ ইজ এ ডেছ ইউজফুল এনিমেল ইউজফুলৰ প্ৰথম আকাটো কি আছে ইউ আছে ইয়াৰ উচ্চাৰণ কি হৈছে ইউজফুল শব্দৰ উচ্চাৰণ কৰ ইউজ প্ৰথম আকাটো কি আছে ইউ আছে ইউৰ উচ্চাৰণ হৈছে তেন্তে তাৰ আগত এ তাৰপিছতো দেয়াৰ ইজ এ ডেছ ইউনিয়ন ইন আৱাৰ স্কুল ইয়াত কি আছে ইউনিয়নৰ প্ৰথম আকাটো ইউ আছে ইউৰ উচ্চাৰণ হা ইউ হৈছে ইউনিয়ন তেন্তে তাৰ আগত এ তার বিছেতে देयर ইজ ড্যাশ ডিসি সরি দিস ইজ দিস ইজ ড্যাশ ইউ হ্যাঁ ইউনিমাস एग्जांपल ইয়া উচ্চারণ কিন্তু ইউনিমাস তো প্রথম আকটু কি আছে ইউ আছে তেনতে তার হ হ্যাঁ ইউ উচ্চারণ কি হইছে ইউনিমাস ইউ উচ্চারণ হইছে ইউ তেনতে তার হ কি হইব এ হইব তার বিছে সারি নাম্বার নিয়মটো আই হাফ লস্ট ড্যাশ আমবেলা ইয়া তো প্রথম আকটু কি আছে ইউ আছে কিন্তু ইউ উচ্চারণ কি হইছে হা ইউ হোৱা নাই ইউৰ উচ্চাৰণ ইউ নহয় ব্লেক হৈ গৈছে তেন্তে তাৰ আগত কি বহিব এন বহিব তাৰপিছত দেহা হৈছে আণ্ডাৰ গ্ৰেজুৱেট কাৰণ এপ্লাই ফৰ দ্য পষ্ট ইয়াৰ প্ৰথম আখৰটো কি আছে ইউ আছে কিন্তু ইয়াৰ উচ্চাৰণ ইউ নহয় কি হৈছে আছে আণ্ডাৰ তেন্তে তাৰ আগত কি বহিব এন বহিব এতিয়া পাঁচ নম্বৰ নিয়ম যে নাউনৰ প্ৰথম আখৰটো এই প্ৰথম আখৰ এইচোৰ উচ্চাৰণ অসমীয়া আখৰ সহ হ'লে এইচোৰ উচ্চাৰণ যদি অসমীয়া আখৰ সহ হয় তেন্তে তাৰ আগত কি বহিব এ বহিব কিন্তু এইচৰ উচ্চাৰণ যদি হোৱা নহয় ব্লেগ হয় তেন্তে তাৰ আগত কি বহিব এন বহিব এই নিয়মটো কিন্তু বিভিন্ন কিতাপত বিভিন্ন ধৰণৰ দিয়া আছে মই মানে ছাত্ৰ ছাত্ৰীসকলৰ বুজাৰ সুবিধাৰ্থে এই নিয়মটো এনেদৰে বনাইছোঁ যে নাহুনৰ প্ৰথম আখৰটো যদি কি থাকে এইজ থাকে এইচৰ উচ্চাৰণ যদি অসমীয়া সহ হয় তেন্তে তাৰ আগত কি ব্যৱহাৰ কৰিব লাগিব তেন্তে তাৰ আগত এই ব্যৱহাৰ কৰিব লাগিব আৰু এইচৰ উচ্চাৰণ যদি সহ নহয় বেলেগ হৈ যায় তেন্তে তাৰ আগত কি ব্যৱহাৰ কৰিব লাগিব এন ব্যৱহাৰ কৰিব লাগিব একজাম্পল চাওক হি ইজ ডেছ এ অনেষ্ট বয় হি ইজ ডেছ অনেষ্ট ইয়াৰ প্ৰথম আখৰটো কি আছে এইজ আছে এইযোৰ উচ্চাৰণ এইযোৰ উচ্চাৰণ কি সহ নহ সহ ইয়াত হোৱা নাই ইয়াত কি হৈছে অ হৈছে তেন্তে তাৰ আগত কি বহিব এন বহিব ডেছ এ অনেষ্ট এ পাৰ্চন ইজ ৰেচপেক্টেড বাই অল ইয়াতো কি এইযোৰ উচ্চাৰণ সহ নহৈ অ হৈছে তেন্তে কি হ'ব এন তাৰপিছতো কি আছে আই হাভ এ ডেটছ হিষ্ট্ৰী বুক ইয়াৰ প্ৰথম আগতো কি আছে এইচ আছে এইযোৰ উচ্চাৰণ কি হৈছে হ হৈছে তেন্তে তাৰ আগত কি বহিব এই বহিব কিন্তু এটা কথা মনত ৰাখিবলগীয়া আছে যে হোটেল শব্দটো যে আছে হোটেল শব্দটোৰ আগত হা এও বহে এন' বহে দুটাৰ ভিতৰত যিকোনো এটা বহালেই এইটো কি সঠিক কাৰণ হ'ল আমি ইণ্ডিয়ান ইংলিছত আমি ইণ্ডিয়ান ইংলিছত হোটেল বুলি কওঁ আৰু হা ফৰেন ইংলিছত অটেল উচ্চাৰণ কৰে সেইকাৰণে যদি আমি হোটেল উচ্চাৰণ কৰোঁ তেন্তে এইচৰ উচ্চাৰণ হোৱা হৈ যায় আৰু যদি অটেল উচ্চাৰণ কৰা হয় তেন্তে এই চ'ৰ উচ্চাৰণ হোৱা নহয় বেলেগ হৈ যায় তেন্তে তাৰ অতি কি ব্যৱহাৰ কৰিব লাগে এন ব্যৱহাৰ কৰিব লাগে তো একজাম্পল যাওক হি লিভছ ইন ডেট যদি কোনোবাই হোটেল উচ্চাৰণ কৰে তেন্তে তাৰ আগত এ বহিব আৰু যদি কোনোবাই অটেল উচ্চাৰণ কৰে তেন্তে তাৰ আগত কি বহিব এন বহিব এতিয়া আমি লাষ্ট নিয়মটো লৈ আহিছোঁ লাষ্ট নিয়মটো হ'ল যে এভ্ৰিভিয়েচন এভ্ৰিভিয়েচন মানে সংক্ষিপ্তকৰণৰ সা প্ৰথম আকৰ কনচেনেণ্টৰ উচ্চাৰণ ভাৱেলৰে হ'লে তাৰ আগত এ হা তাৰ আগত এন বহে আকৌ কনচেনেণ্টৰ উচ্চাৰণ ভাৱেলৰে নহ'লে তাৰ আগত এ বহে এটি এব্রিভিয়েশন এব্রিভেশন মানে সংক্ষেপ নাম যা কিছু নাম আছে আমি সংক্ষেপে কোম যে কৰিছে করেছে এম এ পাস করেছে বিএসসি এবং বোলে এস পি এবং বোলে অমুক তমুক এনে আমি কিছু নাম কি সংক্ষেপে কোম এইবিল কি বলে কয় হয় এভ্রিভেশন তো এব্রিভিয়েশন এই হল এব্রিভিয়েশন মানে সংক্ষেপ নাম তো ইয়ার আমার কি চাব প্রথম চাব চাবি এভ্রিভেশন প্রথম আখর যদি কি থাকে প্রথম আখর যদি কি থাকে কনসেনেন্ট থাকে কনসেনেন্ট থাকে তার উচ্চারণ যদি ভাভেল হয় ইয়ার উচ্চারণ কি এন এন তো ভাভেল প্রথমতে এন উচ্চারণ করতে প্রথমতে এর উচ্চারণ হয়েছে এন তেনতে তার আগত কি বহিব এন বহি তারপর কি আছে ফার্স্ট এক্সাম্পল কি আছে হি ইজ এ ড্যাশ এন সি সি ক্যাডেট তো কি বহিলে এন বহিলে তারপর কি আছে দুই নম্বর নিয়মটি কি আছে দে আর মেকিং ড্যাশ আর সি সি বিল্ডিং দে আর মেকিং ড্যাশ আর সি সি বিল্ডিং আর সি সির প্রথম আগে যাব আর সি সি আ হ্যাঁ আহ আকর আহিল এ এরপর আহিল আ হ্যাঁ মানে ভাবেলের উচ্চারণ আগতে হল তে তার আগত কি বহিব এন বহিব তারপিছ ইজ ব্রাদার ইজ বিএসি বি প্রথম আগে কি আছে কনসেনেট আছে কিন্তু তার উচ্চারণটা ভাভেল্র হওয়া নাই কনসেনেট হ্যাঁ কনসেন্ট কি ভাবেলের উচ্চারণটা কি হয়েছে পিছত দিছি বি এই বর উচ্চারণ করতে প্রথমতে ভাওয়েলের উচ্চারণ হয়েছে এন কিন্তু বি উচ্চারণ করতে কি ভাইলৰ উচ্চাৰণ পিছত হৈছে সাধাৰণতে আমি কি কনচেনেণ্টবোৰ ভাইলৰ সহায় নোলোৱাকৈ উচ্চাৰণ কৰিব নোৱাৰি কিন্তু যিবিলাক কনচেনেণ্টৰ উচ্চাৰণ যিবিলাক এব্ৰিভিয়েচনৰ ক্ষেত্ৰতে যিবিলাক কনচেনেণ্টৰ উচ্চাৰণ ভাইলেৰে হ'ব তেন্তে তাৰ আগত কি ব্যৱহাৰ কৰিব লাগিব এন ব্যৱহাৰ কৰিব লাগিব আৰু যিবিলাক কনচেনেণ্টৰ উচ্চাৰণ ভাইলেৰে নহয় পিছত ভাইলৰ উচ্চাৰণ হ'ব তাৰ আগত কি ব্যৱহাৰ কৰিব লাগিব এই ব্যৱহাৰ কৰিব লাগিব তেন্তে তাৰ আগত কি বহিব ই এই বহিব তাৰপিছতো কি আছে হি ৰিডছ ইন দায় হাই এল পি স্কুল প্ৰথম আগতে কি আছে প্রথম আগতে কি আছে এল এল ইয়ের উচ্চারণ হ্যাঁ প্রথম আগটি কি আছে এল কনসেডেনেট ইয়ের উচ্চারণ এ ডি হয়েছে এল তে তার আগত কি বহিব এন বহিব তারপিছ মাই আঙ্কেল ইজ এ ড্যাশ বিএসসি বিএচি বি পিছত ভালোর উচ্চারণ তে আগত কি হব এন তো আমার ছাত্রছাত্রী সকল আজি ইমানতে শেষ করছো আৰু যদি ভিডিঅ'টো চাই আপোনালোকৰ বা তোমালোকৰ অলপো ভাল লাগে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু পৰৱৰ্তী ভিডিঅ'ৰ আশাৰে পৰৱৰ্তী ভিডিঅ' বনোৱাৰ আশাৰে মই আজি ইয়াতে সমাপ্ত কৰিছোঁ ধন্যবাদ